everyone, welcome to Career Class. So, আজি আমাৰ daily current affairs video টো আৰম্ভ কৰা আগতে এইখিনিতে এটা important announcement আছিলে Career Class এ main specific এটা power pack package লৈ আনিছে যিহেতু APSC prelims already হৈ গল আৰু APSC tentative calendar অনুসৰি mains তেওঁলোকে conduct কৰিব জুন or জুলাই সো এই ক্ষেত্ৰত আমি এতিয়াৰ পৰা আমাৰ প্ৰস্তুতি চলাই নিব লাগিব ৰাইট সো আমাৰ Career Class এ এইখিনি package লৈ আনা হৈছে যত main stage series আপোনালোকে avail কৰিব পাৰিব at 7000 যত থাকিব 4 খনকৈ papers per set 4 খনকৈ paper থাকিব right আৰু the cherry on the top is that আপোনালোকে within 48 hours গুটে feedback খিনি লব পাৰিব right so আপোনালোকে কেনেকে test series টো লিখিছে কিমান attempt কৰিছে আৰু কি কি enhancementৰ প্ৰয়োজন গুটেখিনি feedback আপোনালোকে within 48 hours পাব লগতে mains guidance এটাও লৈ আনা হৈছে So, সম্পূৰ্ণ ৰূপে আপোনালোকক নাৰ্চাৰ কৰা হ'ব 2 ক্লাसेस ডেইলি থাকিব আৰু 9000 ত আপোনালোকে এটো এভেইল কৰিব পাৰে আৰু এটা কম্বোট প্যাকেজ লৈ আনা হৈছে যত টেষ্ট সিৰিজ আৰু মেইনছ গাইডেন্সও আপোনালোকে পাব for 15000 ৰাইট আৰু যদি আপোনালোকে ভাবিছে যে মোৰ GS2 বা GS1 এখিনি মোৰ ঠিকে আছে বাট মই এথিক্স বা ইন্টাৰনেশ্যনেল ৰিলেশনছ এনেকুৱা কিছুমান ইন্ডিভিজুৱেল সাবজেক্ট লব বিচাৰিছো সেই ক্ষেত্ৰটো আপোনালোকৰ কাৰণে এনেকুৱা সুবিধাজনক কৰি 2500 দি আপোনালোকে ইন্ডিভিজুৱেল সাবজেক্টছ খিনি এভেইল কৰিব পাৰিব লগতে যদি আপোনালোকে ভাবে যে দুটা সাবজেক্ট মই লও তেতিয়াও আপোনালোকে এভেইল কৰিব পাৰিব for 4000 ৰাইট সো এই গুটে প্যাকেজ খিনি আপোনালোকৰ যেনেকে ইন্টাৰেষ্ট খিনি এলাইন হয় ৰাইট যেখিনি আপোনাৰ প্ৰয়োজন হয় সেইখিনি এভেইল কৰিবলৈ হলে আমাৰ এই তলত দিয়া নম্বৰটোত আপোনালোকে কল কৰিব পাৰে ৰাইট আৰু কিবা যদি কোৱেৰিও থাকে সম্পূৰ্ণৰূপে আপোনালোকক কোঅপাৰেট কৰা হ'ব ঠিক আছে অলৰাইট So, আজিৰ আমাৰ টপিক সমূহ আমি আৰম্ভ কৰো আমাৰ ফাৰ্স্ট টপিকটো হৈছে মিডিয়া ট্ৰায়াল এণ্ড এথিক্স এটা সিগনিফিকেন্ট টপিক হয় মেইনছ পাৰ্সপেক্টিভ আমি যদি চাও এথিক্স পেপাৰখন জিএস পেপাৰ 4 তাত এনেকুৱা ধৰণৰ টপিক বিলাক ইম্পৰ্টেন্ট হৈ পৰে হয়তো আপোনালোকক কেস ষ্টাডি হিচাপে দিব পাৰে ৰাইট ডাইৰেক্টলি হুদি দিবও পাৰে ৰিগাৰ্ডিং মিডিয়া ট্ৰায়াল আৰু কি কি এথিকেল ইস্যুজ ইনভলভ হৈ থাকে ৰাইট সো এই ক্ষেত্ৰত এই টপিকটো ইম্পৰ্টেন্ট হয় প্লাস যদি এসেট কিছুমান মিডিয়া ৰিলেটেড টপিকস হুদে right যেহেতু media is a fourth pillar of democracy right হে হন্দবত হয়তো similar tone of topics আপোনালোকক খুদিব পাৰে তাতো আমি এই অ্যাঙ্গেলটো দাঙি ধৰিব পাৰো alright so first current context to বুজো media trial is a significant issue in India with serious ramifications so আজিকালি আমি দেখি আছো আজিকালিৰ ভিতৰ নহয় আগতো খুব বেছি প্ৰচলিত হৈ আছে media trial হনে কিবা এটা ঘটনা হয় কি নহয় লগালগ media channels সকলে তেওঁলোকৰ নিজৰ তথ্য আনিব তেওঁলোকৰ নিজৰ টক শো পাতিব ৰাইট আৰু দুখী মানিয়ে লয় কোন দুখী হয় কি কথা হেবিলাক কিয় কৰা হয় টিআৰপি বৃদ্ধি কৰিবলৈ নিজে প্ৰফিট মেকিং এজেন্ডা কিছুমান থাকে হয়নে সো হেবিলাক কৰোতে কি হয় কিতিবা পলিটিক্যাল এজেন্ডাও হাঙুৰ খাই উঠে সো এইবিলাকৰ যথেষ্টখিনি ৰেমিফিকেশনছ আছে আমি গুটেখিনি আজি বুজিবলৈ চেষ্টা কৰিম অলৰাইট প্ৰথমতে বুজো এই মিডিয়া ট্ৰায়ালৰ নোশনটো কৰ পৰা আহিলে সো the notion media trial or trial by media got its name in the United States of America ঠিক আছে সো আমেৰিকাত প্ৰায় 19th century এই notion of media trial টো খুব হাইপ লৈ উঠিল আৰু যেনেকৈ আমি জানো কিবা এটা যদি আইডিয়া এটা আহে হেখিনি গুটে বিওপি পৰে হয়নে ঠিক তেনে ধৰণে আমাৰ ভাৰততো এই মিডিয়া ট্ৰায়ালৰ যেটো notion হয় হেটো বিওপি পৰিলে আৰু হেখিনি আমি চাব পাৰো the famous or infamous case of KM Nanavati versus State of Maharashtra. So, এই কেছটো আপোনালোকে নিশ্চয় ৰুস্তম মুভিখন দেখিছে হয়নে য'ত এজন নেভি অফিচাৰে তেখেতে তিনটা গুলি মাৰিছিলে তেখেতৰ ওয়াইফৰ যোন যাৰ লগত এফেয়াৰ আছিল হয়নে এই ক্ষেত্ৰত ইমানে মিডিয়া হাউস সকলে সেনসেশনালাইজ কৰিলে ৰাইট নিজৰ টিআৰপি বহাবলৈ চেষ্টা কৰিলে বহুতখিনি হাইপ লৈ আনিলে মেগাজিন হক নিউজ হক সবতে আসলে এই ইস্যুটো দাঙি ধৰিলে মানে কোন দুখী হয় কাক আমি দুখী মানিব লাগে এনেকুৱা ধৰণৰ সেই মিডিয়া ট্ৰায়াল সমূহ কৰিবলৈ চেষ্টা কৰিছিল ৰাইট সো টিটিআৰ প্ৰায় এই যে মিডিয়া ট্ৰায়াল খুব প্ৰচলিত হৈ উঠিলে হয়নে সো যেতিয়া মিডিয়া ট্ৰায়ালৰ কথা হুদিব আমি এইখিনি কথা ক'ব পাৰিম এই কেছটো কথাও মেনশন কৰিব পাৰো ইট উইল এনহান্স দ্য গ্ৰেভিটি অফ ইয়োৰ এনসাৰ সো এই যেটো মিডিয়া ট্ৰায়াল এই টাৰ্মটো ইটস নট এ লিগেল টাৰ্ম হয়নে এটো লিগেল টার্ম নহয় that is defined in any statute or any legal glossary আমি just use কৰিছো as a notion যে it is a media trial alright so media trial যদি আমি চাও ইয়াৰ definition to কি হয়
So it is generally considered as a process in which media publishes their own version of facts in newspaper, news website and news channels in order to sensationalize the case, right? So kiba eta case hobole pai ki napaibo jihetu koiso teloke nijor তথ্য সমূহ আনিব যে আমি ইতিয়া এনেকা কথা গম পাইছো আমুকে এটু কৈছে সো দুখী হৈছে এআই right? So he is the killer or she is the killer, so etu hoise, so he is abusive. So last ot goi teoloke asolte proman kori die je o AI hoise dukhi. So jitia eblak newspaper ot ahi thakibo, news website ote ahibo ba news channel ote ahibo ki hoise hikini kunne sa ami audience okol sao. So ami jetia repeatedly khini kotha sai thakো so amar jitu notion build up hobo jitu perception build up hobo teneke mol hoi uthibo hone media house okole jeneke kobo so AI hoise dukhi. So tar folot ki hobo jun actual dukhi asire hone jitia actually ami real procedure jao for the justice delivery he khetto jodi judiciary kiba belek dhonor teoloke result homo কয় ৰাইট সে এটু জাস্টিস এনেকে আমি কইব লৈছো এটু হৈছে দুখী হে ক্ষেত্ৰ যদি তেওঁলোকৰ যেটো নোশন ৰাখিছিলে অডিয়েন্স সকলে হেখিনি যদি মিল না থাকে হয়নে টেলি নকৰে তিতা কি হ'ব এই জুডিশিয়াৰি এনেকা হৈছে সো এক্সট্ৰা এটা বাৰ্ডেন আনি দিয়া হয় right? So this functions of media is seen as an invasion of the domain of judiciary jo judiciary নিজৰ এটা গৰিমা থাকে নিজৰ এটা মহত্ব থাকে হয়নে তাত যিমানখিনি সিক্ৰেসি বা ইন্টিগ্ৰিটি মেইনটেইন কৰিব লাগে তাৰ বিপৰীতে এই প্যাৰেলি দেখিছে নহয় নিউজ চেনেল সকলে কেনেকে জাস্টিস দিয়াত হক বা জি হক নিজৰ প্ৰফিটৰ কাৰণে নিজৰ টিআৰপি কাৰণে এনেকুৱা কিছুমান ইস্যুজ কৰে হয়নে মিডিয়া ট্ৰায়াল সমূহ কৰে য'ত যথেষ্টখিনি জুডিশিয়াৰি ক্ষেত্ৰত বা জাস্টিস ডেলিভাৰী ক্ষেত্ৰত অসুবিধা প্ৰদান কৰে so in some cases it is also noticed that irresponsible media briefings by police officer during ongoing investigation enable the process of media trials right so kitiba iman irresponsibility kitiba huda hoy hoyne amar asolte media process blakok sabo kisman ekebare iman emotional eta কিবা ঘটনা যদি হয় হয়তো এগৰাকী মাত্ৰে নিজৰ সন্তানক হেৰুৱাইছে হয়নে সো এংকাৰে গৈ কিনে কি কৰিব ৰিপৰ্টাৰে কৈ আপোনাৰ কেনেকা ফিল কৰিছে হেতু বৰ প্ৰশ্ন হুদা কথা হৈছে জানো হয়নে ইমানখিনি এটা তেওঁ এম্পাথাইজ কৰিব লাগে হি সিচুৱেচনত বাট তেনেকুৱা ধৰণৰ নিজৰ টিআৰপি কাৰণে এনেকুৱা ধৰণৰ কিছুমান ইৰৰেসপন্সিবল ব্ৰিফিং কৰা হয় হয়নে আৰু ধৰক এক্সাম্পল সহকাৰে statements made by accused under section 161 before the police and 164 before judicial magistrate of the criminal procedure were released to the media so jimankhini integrity secrecy maintain korbo lage hekhini ki korile gom pai logalog media di dile so tar por ki hoise বহুত খিনি কেস টু ম্যানিপুলেট হ'ব পাৰে ইভেন পলিটিক্যাল এজেন্ডাও তাৰ হাঙৰ খাই উঠিব পাৰে দেখিছে কিমানখিনি ইস্যুজ আহি পৰিছে সো এই ক্ষেত্ৰত বহুতখিনি যথেষ্টখিনি ৰেসপন্সিবিলিটিজ তেওঁলোকে ল'ব লাগে মিডিয়া হাউস বিশেষকৈ হয়নে এথিক্যাল পার্সপেক্টিভস খিনিও তেওঁলোকে দাঙি ধৰিব লাগে তেতিয়াহে এই ক্ষেত্ৰত আমি ইন্টিগ্ৰিটি সমূহ মেইনটেইন কৰিব পাৰিম অলৰাইট যেনে ধৰক যেতিয়া সুশান্ত সিং ৰাজপুত তেখেতৰ মৃত্যু হৈছিল হঠাৎ ৰাইট সুইসাইড angle to asle jehetu bote koise to murder hoy etu hoy hetu hoy so media house homohe ki koile justice for ssr enoka dhona kisma trend ulale aru logote কেদিন মান পূৰ্বে তেখেতৰ সেক্ৰেটাৰী জুন দিশা আছে তেখেতেও মৃত্যু হৈছিল হয়নে সো এই গুটে কেছটো কি কৰিলে টিআৰপি কাৰণে নিজৰ প্ৰফিট মেকিং এজেন্ডাৰ কাৰণে গুটে সেনসেশনালাইজ কৰি দিয়া হল হয়নে কোন দুখী হয় এটো আসলতে মার্ডার হে হয় এনেকা হে হয় এবলাক কৈ মিলি জুন ৰিয়া চক্ৰৱৰ্তী কোৱা হল যে এআই দুখী হয় হ'ব পাৰে নহব পাৰে আমি নাজানো ৰাইট কিন্তু মিডিয়া হাউস বিলাকে ইমাননো কেনেকে গম পালে হয়নে সো এইবিলাক বস্তু বহুতখিনি নিজৰ টিআৰপি কাৰণে বহুতখিনি তেওঁলোকে ইউজ কৰে হয়নে তাৰ ফলত কি হৈছে কিছুমান মানুহৰ মানসিক অশান্তি হৈ পৰে আৰু আজিকালি যেহেতু সোশ্যাল মিডিয়া দিন হয় মিডিয়া হাউস বিলাকটো দূৰতে আছে কিবা এটা ঘটনা হ'ব লগালগ ট্ৰেন্ড এটা চলিব টুইটাৰত চলিব ইনষ্টাগ্ৰামত চলিব সবতে চলিব আৰু যোন যাক দুখী বুলি মানে লগালগ তেখেতৰ হে একাউন্টত গৈ মেলি তাত গুটে বেয়াকে গালি গালাজ গুটে এবিউজ কৰা হয় হয়নে সো এনেকে আমি দেখিছো বহুত বেছি বিটাৰ হৈ গৈছে এই গুটে জগতখন বাট হেখিনি আমি চাব লাগিব ৰাইট সো এনেকুৱা ধৰণৰ ইস্যুজ থাকে আপোনালোকে এক্সাম্পল সহকাৰে খিনি কথা ক'ব পাৰিব অলৰাইট সো কি ethical issues involved হৈ থাকে in such media trials হেতু যদি আমি চাও it undermines the principle of innocent until proven guilty so এই ক্ষেত্ৰত আমি জানো যে যেতিয়ালৈকে মানুহ এজন আমি সাসপেক্ট কৰিছো ৰাইট প্ৰমাণ যেতিয়ালৈকে নহয় যে হে মানুহজনে এই কামটো কৰিছে তেতিয়ালৈকে আমি হে ব্যক্তিজনক যাক সাসপেক্ট কৰো ইনোসেন্ট বুলি মানি চলিম
ৰাইট কিন্তু মিডিয়া ট্ৰায়েলছ সকলে যিহেতু প্ৰিজিউম কৰি লয় যে আমুকে আসলতে গিল্টি হয় বা হি ইজ দ্য একিউজ হি ইজ দ্য ৰিয়েল কিলাৰ সেই ক্ষেত্ৰত আসলতে এই নোশ্যনটো কাম নকৰে হয়নে ফৰ এক্সাম্পল যিটো আৰুষি আৰু হেমৰাজ মৰ্ডাৰ কেছ আপোনালোকে নিশ্চয় শুনিছিলে আৰুষি তলৱাৰ হয়নে এতিয়া পিতৃয়ে আসলতে বা পেৰেণ্টছে মাৰি পেলাইছে বুলি কোৱা হৈছে চ' আৰুষি আৰু তেওঁলোকৰ ঘৰত যোনে হেল্প কৰে হেমৰাজ তেওঁ মৃত্যু দেখিলে কোনোবা বহুত বেয়াকৈ তেওঁলোকক মাৰ্ডাৰ কৰিছিলে সেই সন্দৰ্ভত এই কেছটো বহুত বেছি চেনচেনেলাইজ কৰি দিয়া হৈছিলে হয়নে আৰু যোন পিতৃ মাতৃকে দুখিছিলে যে তেওঁলোকে মাৰ্ডাৰটো কৰিছে সেইটো কোনে কৰিলে প্ৰিজিউম কৰিলে এই মিডিয়া ট্ৰায়েলছসকলে হয়নে চ' এনেকুৱা ধৰণৰ ইছ্যুজ থাকে চ' ইট লিডছ টু কণ্টেম্প্ট অফ কোৰ্ট ডিছৰেচপেক্ট অৰ ডিছঅবিডিয়েঞ্চ টুৱাৰ্ডছ দ্য কোৰ্ট বাই এণ্টাৰিং ইন টু দেয়াৰ ডমেইন চ' এইটো এটা এথিকেল ইছ্যুজ আছে লগতে ৱেন ছাবজুডিচ কেছেছ আণ্ডাৰ ট্ৰায়েল যিবিলাক কোৱা হয় আৰ বিং ডিছকাছ বাই এক্সপাৰ্ট ইন দ্য মিডিয়া their opinions can affect the perceptions of judges towards the accused victim. Example, Jasleen Kaur harassment case. So, এই কেছটো খুব ফেমাছ আছিলে চ' ৰাস্তাত আপোনালোকে দেখিছে চাগে জসলিন কৌৰ যোন আছিলে চ' সেই ক্ষেত্ৰত এজন ব্যক্তিয়ে তেওঁক ছেক্সুৱেলি এবিউজ কৰিছে বুলি কোৱা হৈছে চ' মানুহজনে পাছত কৈ আছে এতিয়া টক শ্ব' পাতিলে যথেষ্টখিনি তেওঁ নিজৰ পাৰ্চপেক্টিভটো দাঙি ধৰিলে যে কি হৈছিলে একচুৱেল ঘটনা বাট তাত কোৱা হৈছে এই জসলিন কৌৰে আচলতে ভিক্টিম কাৰ্ড প্লে কৰিছে বুলি কোৱা হৈছে ৰাইট চ' এইবিলাক বহুতখিনি ইছ্যুজ থাকে চ' যিহেতু তেওঁ এই ছেক্সুৱেলি এবিউজ কৰা হৈছে এনেকৈ কোৱা হ'ল তাৰ ফলত যিহেতু ইমান বেছি মিডিয়া ট্ৰায়েল হ'ল এতিয়া যোন ব্যক্তি একচুৱেলি কৰা নাছিলে তেওঁ কি হৈ গ'ল চাকৰি শেষ হৈ গ'ল চাকৰি নোপোৱা হ'ল মানুহে বেয়া দৃষ্টিৰে চোৱা হ'ল মানে মানসিকভাৱে ভাঙি পৰিলে গোটেই ফেমিলিটো ভাঙি পৰিলে এনেকুৱা ধৰণৰ ইছ্যুজ হৈ পৰে হয়নে চ' যেতিয়া কোৰ্টত বাৰে বাৰে মাতা হৈছে জসলিন কৌৰ কিন্তু এবাৰো নাহিলে বাট যোন যাক একিউজ কৰা হৈছে তেওঁ বাৰে বাৰে আহিছে বাট তেওঁ বাৰে বাৰে কৈ থাকিলে মই আই এম ইন'চেণ্ট এনেকৈ কোৱা হ'ল ৰাইট বাট ইমান বেছি টক শ্ব' পতা হ'ল যে কেনেকুৱা এয়া চাওক এনেকুৱা ধৰণৰ মানুহ ছেক্সুৱেলি এবিউচিভ হয় এনেকুৱা কৰিছে তেনেকুৱা কৰিছে হয়নে তাৰ ফলত আমি দেখিছোঁ গোটেই চিনেৰিটো চেঞ্জ হৈ পৰিলে right so it threatens the right to privacy as identity personal information of the accused and victim is revealed when which can negatively affect the public image of an individual example Sushant Singh Rajput case right হেখিনি আমি গম পালো কেনেকুৱা ধৰণৰ ইস্যু হৈ পৰিছিলে সেই ক্ষেত্ৰত সবকে আহাঙুৰ খাই লোৱা হৈছিলে সলমান খানে মাৰিছে বুলি কোৱা হ'ল তাৰপিছত ৰিয়া চক্ৰৱৰ্তীয়ে মাৰিছে বুলি কোৱা হ'ল হয়নে বহুত কি এজেণ্ডা লোৱা না হৈছিলে বাট একচুৱেলি নো কি হৈছিলে সেইখিনি আমি গমেই নাপায় কিনো হৈ আছিলে এইবিলাক কি হৈছে মিডিয়া ট্ৰায়েলছবিলাকে ইমান বেছি অভাৰ ক্ৰাউড কৰি দিয়া হয় যাতে একচুৱেল তথ্যসমূহ আমি লাভ কৰিব নোৱাৰোঁ হয়নে চ' ইট ভায়লেটছ কি প্ৰিন্সিপলছ অফ মিডিয়া এথিক্স ছাচ এজ ট্ৰুথ এণ্ড একাউণ্টেবিলিটি ইট গোজ এগেইনষ্ট দি আইডিয়া অফ ৰেছপনচিবল জাৰ্নেলিজম ভেৰি ইম্পৰ্টেণ্ট এটা ৰেছপনচিবল জাৰ্নেলিজম হ'ব লাগে জাৰ্নেলিজমৰ মেইন উদ্দেশ্য কি যাতে সমাজৰ আগত ৰাইজৰ আগত আচল ঘটনাসমূহ দাঙি ধৰিব পাৰে যাতে আমি ভাল এটা ইনফৰ্ম ডিচিশ্যনছ ল'ব পাৰোঁ ৰাইট যদি আমাকে মেনিপুলেট কৰি কিনে এনেকুৱা ধৰণৰ তথ্যসমূহ আমাক আগবঢ়ায় চ' আমি কেনেকৈ ডিচিশ্যনছ ল'ব পাৰিম হয়নে চ' এইবিলাক ইছ্যুজ আহি পৰে চ' ইছ্যুজ অৰ চেলেঞ্জেছ ইন কণ্ট্ৰলিং মিডিয়া ট্ৰায়েলছ আমি কিয় ভালকৈ কণ্ট্ৰল কৰিব পৰা নাই মিডিয়া ট্ৰায়েলছ বিকজ দে আৰ চাৰ্টেইন চেলেঞ্জেছ এণ্ড ইছ্যুজ ৰাইট যেনে ধৰক ইনএফেক্টিভ ৰেগুলেটৰী মেকানিজমছ চ' লেক অফ ষ্টেটুটৰী বেকিং নাই Say regulatory bodies like NBSA or BCC lack legal authority limiting their effectiveness in controlling media trials. যদি এই সমূহ বডিয়ে মিডিয়া ট্ৰায়েলছবিলাকক তেওঁলোকে লিমিটটো কৰিবলৈ চেষ্টা কৰে যে এইখিনি নকৰিব বাট তেওঁলোকৰ কোনো বেকিঙে নাই জাষ্ট কৈহে থৈ দিয়ে ৰাইট চ' সেইখিনি তেওঁলোকে ভালকৈ নলয় চ' দিছ বডিজ কেন নট এনফ'ৰ্চ কমপ্লায়েঞ্চ অফ পেনেলাইজ ভায়লেশ্যনছ ইফেক্টিভলি যিহেতু পানিছ কৰিব নোৱাৰে যিহেতু পেনেলাইজ কৰিব নোৱাৰে সেই ক্ষেত্ৰত একেবাৰে মিডিয়া চেনেলছসকলে পূৰা ভৰপূৰ ইয়াৰ পৰা আচলতে ফাইদা উঠাই আছে অলৰাইট দ্বিতীয়তে ফ্ৰীডম অফ এক্সপ্ৰেছনছ ভাৰ্চেছ মিছইউজ চ' কনষ্টিটিউশ্যনেল গেৰেণ্টি যিহেতু দিয়া হয় আণ্ডাৰ আৰ্টিকল 19 যে এনচিয়'ৰ্ছ মিডিয়া ফ্ৰীডম বাট কেন বি মিছইউজ ফৰ মিডিয়া ট্ৰায়েলছ যিহেতু মিডিয়া ফ্ৰীডম দিয়া হৈছে আণ্ডাৰ দ্য গাৰ্ব অফ আৰ্টিকল 19 এই মিডিয়া ট্ৰায়েলছসমূহ কৈ থোৱা হয় যে ইট ইজ এ মিডিয়াছ ফ্ৰীডম হয় এনেকুৱা ধৰণৰ তথ্য হৈ থাকে এনেকুৱা ধৰণৰ ডেভেলপমেণ্ট হৈ থাকে তাৰ ফলতো আমি দেখিছোঁ উই কাণ্ট কণ্ট্ৰল দিছ মিডিয়া ট্ৰায়েলছ ৰাইট লগতে ৰেগুলেটৰী বেলেঞ্চৰ এটা ইছ্যু আছে ডিফিকাল্ট টু বেলেঞ্চ ফ্ৰী স্পীচ উইথ প্ৰিভেণ্টিং প্ৰিজুডিচ পাব্লিক অপিনিয়ন এণ্ড জুডিচিয়েল প্ৰচেছ বহুত বেছি কমপ্লিকেটেড হয়নে সেই ক্ষেত্ৰত আমি কণ্ট্ৰল কৰাত অসুবিধাও আহি পৰে
তাৰপিছত ambiguity in definition and guidelines যিহেতু বাৰে বাৰে কৈ থকা হয় যে মিডিয়া ট্ৰায়েলছ কৰিব নালাগে কিন্তু কোনবিলাক ডেভেলপমেণ্টত বা কেনেকুৱা ধৰণৰ কথাবিলাক মিডিয়া ট্ৰায়েলছত আহি পৰিব তেনেকুৱা কোনো ক্লিয়াৰ ডেফিনেশ্যনছ নাই যিহেতু ইমান বেছি ambiguity আছে সেইকাৰণে বাৰে বাৰে এইখিনি এবিউজ কৰি থকা হৈছে so no clear legal definition or guidelines on media trials making consistent regulation challenging right so investigative journalism আছে differentiating legitimate journalism from media trials is complex right so এইখিনি issues আছে আৰু লগতে আজিৰ দিনত মই বাৰে বাৰে কৈছো social media impact of social media যেহেতু নতুন প্লেটফৰ্মছ সমূহ আনিছে so social media spread sensational unverified content quickly influencing public opinion হয়নে so এটা ৰিসেন্টলি দেখিছো হাৰ্দিক পাণ্ডিয়া আৰু তেখেতৰ ওয়াইফ নাতাশা তেওঁলোকৰ মাজত ডিভোৰ্স হৈছে হসাকে হৈছে নে নহৈছে নাজানে কিন্তু লগালগ গোটেই ডাঙৰ ডাঙৰ যিমানখিনি সোশ্যাল মিডিয়া প্লেটফৰ্মছ থাকে ইনষ্টাগ্ৰামৰ কিবা ভাল ফলোৱাৰ্ছ থকা যিখিনি পেজ থাকে তেওঁলোকে ক'ব ডিভোৰ্স ৰাইট তাৰপিছত আকৌ কেইদিনমানৰ ভিতৰত ক'ব যে এইবিলাক মিছাকে ওলোৱা হৈছে চ' তেনেকুৱা ঘটি থাকে মানুহৰ প্ৰাইভেট লাইফটো আসলে গোটে নাইকিয়া কৰি দিয়া নিচিনা হৈছে সব উলিয়াই থাকিব কি হৈ আছে কি নাই হোৱা লোকৰ জীৱনত হয়নে সো আগৰ যেনেকৈ ওচৰ চুবুৰীয়া যিখিনি মানুহ থাকে লোকৰ কথা চাই থাকে ঠিক তেনেধৰণে এটা সোশ্যাল মিডিয়াখনো তেনেকুৱা হৈছে কাৰ কোনে কাৰ লগত কি কৰি আছে কি কথা লগালগ তৎক্ষণাত তেখেতে তেওঁলোকে নিজৰ মতামতখিনি প্ৰকাশ কৰি দিয়ে যে এনেকুৱা হৈ আছে তাৰ ফলত গোটেই ট্ৰেন্ড এটা আহিব তেতিয়া মানুহৰ মানসিক হাৰাশাস্তি আহিব ৰাইট সো এনেকুৱা ধৰণৰ ঢেৰ ইস্যুজ হৈ আছে আৰু ঘপককে মিস ইনফৰমেশন স্প্ৰেড কৰাত সহায় কৰে সো ফেক নিউজ এণ্ড সেনসেশনাল পোষ্ট এক্সাজাৰেট দ্য প্ৰবলেম কমপ্লিকেটিং ৰেগুলেশনছ অলৰাইট সো এইখিনি ইস্যুজ আছে সো এই ক্ষেত্ৰত ৱে ফৰৱাৰ্ড কিছুমান দিয়া হৈছে যে কি কৰিব পাৰি হয়নে সো এইখিনি কথা আমি ক'ব পাৰিম সো ডিলেড ৰিপৰ্টিং ইন সেনসিটিভ কেसेस যদি কিছুমান বহুত ফ্ৰেজাইল কেसेस আছে সো মিডিয়া হাউস সকলে কেদিনমান গ্যাপ লোৱা পাছত তেওঁলোকে ৰিপৰ্ট কৰিব পাৰে এই ক্ষেত্ৰত তেতিয়ালৈকে যথেষ্টখিনি ডেভেলপমেন্ট আগবাঢ়িব হয়নে কি হৈ আছে হয়নে ইন্টিগ্ৰিটি মেইনটেইন হৈ থাকিব সো জুডিশিয়াল গাইডেন্স এটা দিয়া হৈছে ইন সাহাৰা ইণ্ডিয়া ৰিয়েল এষ্টেট কৰ্পোৰেচন ভাৰ্সেছ সেবি 2012 the supreme court highlighted the need to balance right of the accused and media right to report media can delay reporting on certain aspects until trials conclude to avoid prejudice all right so এইখিনি কৰিব পৰা যায় দ্বিতীয়তে কম্প্ৰিহেনসিভ গাইডলাইন্স বাই ৰেগুলেটৰী বডিজ দিয়া হৈছে যেটো এনবিএছএৰ ৰোল হয় The News Broadcasting and Digital Standards Authority should create comprehensive guidelines for reporting on sensitive case such as national security issues like 2611 attacks so এই attacks বিলাকৰ যিমানখিনি তথ্য পাই আছে এটা হে কোন জড়িত আছে কেছটো লগত এইবিলাক কৈ দিয়া লগে লগে যেহেতু ব্লাক টেৰৰ এক্টিভিটিজ হয়নে সো বিহতিও গম পাই যাব ওকে এইখিনি ডেভেলপমেন্ট হৈ আছে সো এই ব্লাক ক্ষেত্ৰত বহুতখিনি সিক্ৰেসি মেইনটেইন কৰা উচিত হয়নে আৰু আমি দেখিছো যে আমুক জৱানজন ইয়াৰ লগত জড়িত হৈ আছে বাট এটোৱে কি কৰিছে তেওঁ ক্ষেত্ৰৰ প্ৰাইভেসি ক্ষেত্ৰত এটেক কৰা হৈছে ৰাইট সো যেতিয়া ন্যাশনাল সিকিউৰিটি কথা আহে তেতিয়া আমি যথেষ্টখিনি আৰু বেছি ৰেসপন্সিবল হ'ব লাগিব ৰাইট এনেকুৱা ধৰণৰ কিছুমান ৰুলছ এণ্ড ৰেগুলেশনছ আনিব লাগিব লগতে অথেন্টিচিটি ভেৰিফিকেশন সো মিডিয়া শুড ensure facts and figures are scrutinized for authenticity before publications ঠিক আছে সো জাহাই তাহাই জুনে তুনে কৈ দিছে হেতু বুলিয়ে নহয় actual real facts and তথ্য হ'ব লাগিব তেতিয়াহে তেওঁলোকে এনেকুৱা ধৰণৰ পাব্লিকলি দিব পাৰে হয়নে এনেকুৱা ধৰণৰ কিছুমান ভেৰিফিকেশনছ আনিব পাৰে তাৰপিছত regulating opinion based reporting so balanced reporting এটা আনা উচিত media channels should avoid opinion based reporting that favors or defames any person or party ensuring impartial coverage very important right লগতে implementation of journalistic code very important আজিকালি তো এখিনি নাইকিয়া হৈ গৈছে but press council of india emphasized the enforce of the code of journalistic conduct promoting ethical journalism practices হইলে এখিনি কথা আমি ক'ব পাৰো code of journalistic conduct কথা of 2010 লগতে legal provisions and recommendations so law commission কিছুমান recommend কৰিছিলে implemented 200 law commission's recommendation including prohibiting the dissemination of prejudicial material from the time of detention ঠিক আছে সো এইখিনি কথা আমি ক'ব পাৰিম Now, based on this topic, at a means perspective, prashno agboha hoise. Media trials have become a significant concern in modern society, where the media often prejudice public opinion and potentially impact judicial process.
critically examine the ethical implications of the media trials, right? So এনেকুৱা ধৰণৰ প্ৰশ্ন আপোনালোকে পাব পাৰে সাধাৰণতে ethicsত 15 মাৰ্কছৰ question নাথাকে 20 মাৰ্কৰ থাকে ঠিক আছে সো এনেকৈ আপোনালোকে মেইনটেইন কৰিব পাৰে হয়নে Alright, so next topic ole agbahu. Our next topic to lua hoise the Assam Tribunal opera cyclone REMAL. Eta important topic hoy. Hoine mains perspective hoito amak GS paper 1 or hudi dibo pare regarding cyclone ba GS paper 3 hawk. Right? Aru plus prelims perspective important hoy. So current context to is cyclone REMAL claims 6 lives in West Bengal and inflicted substantial damage to infrastructure and property in the state's coastal region. ठीक है so इखिनि ako cyclone botor ahi porise already West Bengal ami dekhisu 6 jon koi ব্যক্তিৰ মৃত্যু হৈছে দেখিছে সো কিমান as প্ৰকোপ লৈ আনিছে এই cyclone REMAL alright so এতিয়া আমি ভালকে বুজি about this cyclone So the name REMAL is the list of tropical cyclones is given by Oman. ठीक है so इबलाक prelims perspective important है is it REMAL a नाम तो Oman ने दिया होइसे ठीक है so it will be the first cyclone to hit the region this 2024 pre-monsoon season. All right. So Bay of Bengal this is the first cyclone to hit right 2024 বৰ্ষৰ pre monsoon seasonত আৰু REMAL নামটো কোনে দিছে ওমানে দিছে alright so REMALৰ যেটো meaning হয় that is sand এইবিলাক মনত ৰাখিব দেই এইবিলাক হৈছে prelims perspective important REMALৰ অৰ্থ হৈছে sand in Arabic আৰু এই বছৰ যেটো REMALৰ যদি আমি origin চাও Bay of Bengalত হৈছে alright আৰু previous cyclone যদি চাও হয়তো এনেকুৱা ধৰণৰ প্ৰশ্ন হদি দিব পাৰে তাত তেতিয়া আমি ক'ব পাৰিম the cyclone scare comes close to the anniversaries of the previous devastating cyclone such as Yas যেটো 2021 বৰ্ষত আহিছিলে আমফান আহিছিলে 2020 চনত cyclone Fani in 2019 and Aila in 2009 which caused massive damage in the Sundarbans and other parts of West Bengal all right It is cyclone pattern to joti ami saw Bay of Bengal aru Arabian Sea. So most of the time ami dekhisu Bay of Bengal historically experiences more cyclone than Arabian Sea. Right? So ratio 4:1. Orthat Bay of Bengal joti 4ta koi cyclone hit kore whereas Arabian Sea eta koi cyclone hit koribo. Dekhise? So ইয়াৰ পৰা আমি কি গম পাইছো যে Bay of Bengal আটাইতকৈ বেছি cyclones সমূহ hit কৰে. Alright? যেটো geographical characteristics আমি যদি চাও Bay of Bengal এনেকুৱা ধৰণৰ কিন্তু প্ৰশ্ন হদিব পাৰে দেই হেকানে কিনি ইম্পৰ্টেন্ট হয় so Bay of Bengal region to it is relatively shallower অৰ্থাৎ যেটো পানী level to হয় quite shallow as compared to the Arabian Sea right so it has larger surface area allowing for the faster heating যেহেতু shallow region হয় পটকে বেছি গৰম হ'ব যেটা heat develop হয় তেটা কি হ'ব এনেকুৱা cyclones black easily form হয় গুটেখিনি আমি বুজিম কেনেকে cyclones form হয় ইত্যাদি but overall এখিনি আমি চাইলো আৰু লগতে যিখিনি meteorological conditions দৰকাৰ হয় faster heating causes higher evaporation যেতিয়া evaporate হৈ যায় হয়নে যেতিয়া evaporate হৈ যায় light air হয় হয়নে গৰম বতাহ black কি হয় light হয় হেকানে ওপৰলে গুছি যায় আৰু তাৰ ফলত যিখিনি ঠাণ্ডা বতাহ গুছি আহে হয়নে আৰু তাৰ ফলত যেহেতু Coriolis effect টো থাকে Coriolis effect তাৰ ফলত আমি দেখিছো এইবিলাক পুৰা গুৰি গুৰি একদম সাইক্লোনৰ হে ৰূপটো লয় right so this results in the formation of high pressure zone the high pressure zone causes instability in the region these factors collectively make the BOB suitable for the cyclone formation he karne ei অঞ্চল to Bay of Bengal area tot basically cyclone formation hoy alright কিন্তু কি হৈছে এটা স্টাডি কৰা গৈছিলে in the year 2022 the study found out that the frequency of cyclones in the Arabian Sea increased by 52% দেখিছে সো আগতে যেটো 4:1 ratio আছিল হেখিনি এটা অকমান হলহলনি হৈছে কিয়নো আমি দেখিছো যে Arabian Sea যিখিনি সাইক্লোনৰ মাত্ৰা হয় বহুত বেছি বৃদ্ধি পাই গৈছে প্ৰায় 52% লৈকে বৃদ্ধি হৈছে from 2001 to 2019 while the frequency of Bay of Bengal slightly decreased দেখিছে না সো হবিলা গুটি changes সমূহ আহিছে so যেটো আগতে traditional condition আছিল the Arabian Sea traditionally seen fewer cyclones যেটো আমি গম পাইছো 4:1 ratio আছিল the factors include higher salinity যেটো higher salinity আছিল lower sea surface temperature আছিল হয়নে সো এই সমূহে সাইক্লোন ফর্ম কৰাত অসুবিধা প্রভাইড কৰে ৰাইট হে ক্ষেত্ৰত বেছি সাইক্লোন দেখা পোৱা নাছিল
কিন্তু এটা কন্ডিশনস সমূহ চেঞ্জ হৈছে যেহেতু ইমান বেছি ক্লাইমেট চেঞ্জ হৈছে সো ৰিসেন্ট চেঞ্জেস ইন ওশান এণ্ড এটমস্ফেৰিক ৱাৰ্মিং প্যাটাৰ্নস হ্যাভ লেড টু more frequent and severe tropical cyclones in the Arabian Sea right so climate change গোটেইখিনি যিখিনি সিস্টেম সমূহ আছিল মানে ট্ৰেডিশনাল কন্ডিশনস সমূহ এটা চেঞ্জ কৰিছে সো এইখিনি মনত ৰাখিব So, এতিয়া আহো formation of tropical cyclones ক্ষেত্ৰত কেনেকেনো tropical cyclones সমূহ form কৰে. So, a tropical cyclone is formed only over warm oceans near the equator. Right? দেখিছেনে? সদায় সেই equator ওচৰতে থাকিব. ইয়া দেখিছে? এয়া হৈছে equator আৰু ইয়াৰ ওচৰে পাজৰে সদায় এনেকুৱা ধৰণৰ cyclones, typhoons, hurricanes একেটা নামেৰে জনা যায় বেলেগ বেলেগ জায়গাত. So, ইয়াতে form হয়. হেতু চাই লব important হয়. Right. So warm, moist air rises up and away from the ocean surface, creating an area of low pressure. যেহেতু মই কৈছো চাও যেতিয়া সাগৰখন এইবিলাক অঞ্চলত ইকুৱেটৰৰ ওচৰত কি হয় আটাইতকৈ বেছি সূৰ্যৰ পোহৰটো পায় ৰাইট সো বেছি পোৱাৰ কাৰণে কি হ'ব এই এৰিয়াবিলাক সোনকালে গৰম হ'ব গৰম হোৱাৰ ফলত যেতিয়া ইভাপৰেচন হ'ব হয়নে হেখিনি গৰম বতাহ যিখিনি ওয়ার্ম ময়েস্ট এয়ার হেখিনি লাইট হোৱাৰ কাৰণে ওপৰলে গুছি যাব ওপৰলে হৈ যোৱাৰ কাৰণে কি হ'ব এইখিনি অকন ভেকেন্ট হৈ যাব সো হেখিনি ভেকেন্ট এৰিয়া লবলৈ কি আহিব ঠাণ্ডা বতাহ গুছি আহিব right হেখিনি high pressure area বনি যাব হে এৰিয়াটোত so it causes air from surrounding areas with higher pressure to move towards the low pressure area দেখিছে so হে low pressure area টোত গুছি আহিব this leads to warming up of air and cause it to rise above right so hetu bare bare jete eketa lupot choli thakibo hone so as the air rises and cools the water in the air forms cloud right so he tate ta nijore eta ecosystem boni jabo this complete system of clouds and wind spins and grows along the ocean's heat right aru bisi fuel pai thakibo as the wind rotation speed increases and eye gets formed in the middle right so teneke ami dekhiso cyclone form hoy dekhise this is the eye যেহেতু এখিনি গৰম বতাহ ওপৰলে গুছি যাব আৰু ইয়াত ভেকেন্ট হৈ থাকিব সেই কাৰণে কি হ'ব ওচৰ চুবুৰীয়া যিমানখিনি হাই প্ৰেছাৰ এৰিয়া ইয়াত আহিব আৰু লগতে যেহেতু কৰিঅলিছ এফেক্ট এটা আছে তাৰ ফলত কি হ'ব ইবিলাক গুটে ঘুৰি ঘুৰি এটা লুপত চলি থাকিব আৰু তাত ইমান বেছি যেটা তাপমাত্ৰা লৈ থাকিব কন্টিনিউয়াছলি একেটা ধৰণৰ সিস্টেম হৈ থাকিব ৰাইট সো ইবিলাক ক্লাউডছ ইত্যাদি ফৰ্ম হ'ব আৰু তেনেকে tropical cyclone form হয় আৰু যদি আমি ডায়াগ্ৰাম এটা দেখাই দিব পাৰো এক্সামত তেতিয়া আৰু বেছি ভাল হয়নে সো যেটো মাজৰ অংশটো হেতু আমি আই বুলি কওঁ আই অফ দা সাইক্লোন ৰাইট ইয়াত দেখিছে ওয়ার্ম এয়ার কুলস হৈ যায় ইয়াত আউটফ্লো হয় সাবসিডিং দা ওয়ার্ম এয়ার আৰু এখিনি ওয়াল বুলি কোৱা হয় ৰাইট দিস আৰ দা আই ওয়ালস আৰু এই এৰিয়াটোতে আটাইতকৈ বেছি আসলে ধ্বংস কৰে ৰাইট দিস ইজ ভেৰি ডিস্ট্ৰাকটিভ ইন নেচাৰ কাৰণ ইয়াতে আটাইতকৈ বেছি এনাৰ্জি সমূহ থাকে হয়নে সো এইখিনিটো আমি গম পালো কোট কি মাতে সাইক্লোনস আমাৰ এই অঞ্চলটো সাইক্লোনস কোৱা হয় এইটো ফালে দেখিছেনে ইয়াত টাইফুনস বুলি কোৱা হয় ইয়াত হুৰিকেনস ৰাইট হেটো মনত ৰাখিব So what are the factors responsible for tropical cyclones এটো আমি জনা উচিত so warm ocean water হনে যেহেতু মই কৈছো sea surface temperature need to be at least 26.5 degree centigrade or আপোনালোকে 27 ও ক'ব পাৰে ঠিক আছে হিমানত কৈ অধিক হ'ব লাগিব to a depth of approximately 50 meters হয়নে depth to 50 meters হ'ব লাগিব আৰু যেটো তাপমাত্ৰা 27 degree বা 26.5 degree তাতকৈ অধিক হ'ব লাগিব আৰু warm water provides the necessary heat and moisture to fuel the cyclones ঠিক আছে so this heat and moisture it acts as a fuel for the cyclone লগতে তাত লাগিব high humidity so high humidity levels in the lower and the middle levels of the troposphere that is about 5 kilometers above the surface are crucial এখিনি মনত ৰাখিব so moist air aids in the development of thunderstorms within the cyclone so হেখিনি আৰু বেছি প্ৰবাল কৰি তোলে হে cyclones সমূহ alright লগতে atmospheric instability ও থাকিব লাগিব so atmospheric instability where warm air at the surface rises rapidly due to cooler air above promotes strong convections and formation of thunderstorms ঠিক আছে সো আপোনালোকে তো নিশ্চয় জানে যেটো ৰিয়েল কেনেকেনো বৰষুণ হয় যেতিয়া গৰম বতাহ ওপৰলে যায় ইয়াত ঠাণ্ডা ওপৰলে যায় তাৰছত ইয়াত কি হয় কনডেন্স হয় ৰাইট তাৰ পিছত যেতিয়া তেওঁলোকে টোপালখিনি লব নোৱাৰে তেনেকে প্ৰেসিপিটেশন হয় হয়নে সো ঠিক সিমিলাৰলি যেতিয়া হে ওশেনৰ ওপৰত এনেকুৱা ধৰণৰ ক্ৰাইটেৰিয়া সমূহ চলি থাকে আৰু যাৰ ফলত আমি দেখিছো
নিজৰ এটা ইকোসিস্টেম হৈ থাকে ৰাইট এনেকৈ যায় ওপৰত ক্লাউডছ বনে আৰু বাৰে বাৰে ফ্ৰিকুৱেণ্টলি এটা লুপত চলি থকাৰ কাৰণে কি হয় এইবিলাক গোটেই এটা ডাঙৰ চাইক্লনৰ সৃষ্টি হয় আৰু তাৰ ভিতৰতে থান্ডাৰ ষ্টৰ্ম ইত্যাদি হয় বহুত বেছি ডিষ্ট্ৰাকটিভ ইন নেচাৰ হয় লগতে কৰিঅলিছ ইফেক্টৰ প্ৰয়োজন চ' কৰিঅলিছ ইফেক্ট caused by the rotation of the earth induces the spinning motion of the cyclone very important alright so is Coriolis effect হোৱা কাৰণে হে rotation টো আনে হে তেনেকে আসলে fuel up হৈ যায় this effect is crucial for the development of the cyclonic rotation and is why cyclones don't form near the equator within 5-degree latitude কাৰণ তাত Coriolis effect minimal থাকে হয়নে so যিমান মুভ কৰে হিমান হি ট্ৰপিক্যাল এৰিয়াত আৰু বেছি বৃদ্ধি পায় আৰু আমি হেকানে দেখিছো এইবিলাক কিন্তু প্ৰিলিমছ পাৰ্সপেক্টিভ ইম্পৰ্টেন্ট দে So ocean heat content to important hoy not just surface temperature cause surface or temperature sale no hobo depth to ami sabo laibo but overall heat content of the ocean including deeper warm layers is important right so kiman besi deep warm layers ase he ocean or that hetu sabo laibo titia he asolte these are some of the favorable factors that is responsible for the tropical cyclones all right So based on this topic, eta mains perspective prashno agbohua hoise. Compare and contrast the characteristics and frequency of tropical cyclones in the Bay of Bengal and Arabian Sea. What recent trends have been observed in these regions? Right? So enoka dhonor prashno aploke honmukhin hobo pare. So itia pe practice koi thakok jate porikha joti enoka dhonor prashno ahe aploke oti sohoje likhi dibo paribo. All right? ইতিয়াৰ পৰা আপোনালোকে আমাৰ ভিডিঅ'ছবোৰৰ PDF সমূহ লাভ কৰিব পাৰিব আমাৰ কেৰিয়াৰ ক্লাছৰ WhatsApp চেনেলটোত গৈ আৰু WhatsApp চেনেলটোৰ লগত জড়িত হ'বলৈ এই ভিডিঅ'টোৰ তলত যেটো ডেসক্ৰিপচন বক্স আছে তাতে এটা লিংক প্ৰভাইড কৰা হৈছে সেই লিংকটোত ক্লিক কৰিলে আমাৰ লগত আপোনালোক জড়িত হ'ব পাৰিব আৰু তাতে এক্সাম ৰিলেটেড বিভিন্ন ধৰণৰ PDFs সমূহ এভেইল কৰিব পাৰিব ঠিক আছে All right. So এইখিনিয়ে আসলে আজি আমাৰ টপিক সমূহ I hope it is beneficial আৰু আপোনালোকৰ যদি কিবা ফিডব্যাক বা কিবা ডাউট থাকে আমাৰ কমেন্ট সেকশন দিবলে নাপাহৰিব Till then bye bye